নমস্কাৰ ৰাজ্যখন এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলৈ ভেটো সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্যবাসীৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে বন্ধুসকল কৃষকসকলৰ বেংক একাউণ্টত কেতিয়া টকা সোমাব লগতে কোনসকল কৃষকে এবাৰ 4000 কৈ টকা কোনসকল কৃষকে এবাৰ 2000 কৈ টকা লগতে কোনসকল কৃষকে 20000 নাইবা কোনসকল কৃষকে 10000 কৈ টকা লাভ কৰিব হ'ব এই তথ্য জানিব পাৰিব বন্ধুসকল আচলতে আপোনালোকৰ বেংক একাউণ্টত কিমান তাৰিখে পিএম কিষাণ আঁচনিৰ জৰিয়তে টকা লাভ কৰিব এইবাৰটোৰ মাধ্যমত জানিব পাৰিব লগতে কোনে কোনে এই টকাসমূহ লাভ কৰিব এইবাৰটোৰ মাধ্যমত জানিব পাৰিব আনহাতে যিসকল কৃষকে নতুনকৈ পিএম কিষাণ আঁচনিত আবেদন কৰিছে লগতে তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামটো কমপ্লিট হৈ গৈছে তেওঁলোকে নতুনকৈ ইকেৱাইচি কৰিব লাগিব নেকি এইবাৰটোৰ মাধ্যমত আপোনালোকে সম্পূৰ্ণভাৱে এইখিনি জানিব পাৰিব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব লগতে যদি আপোনালোকে অনলাইন চাম ইউটিউব চেনেলটোত আজি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এইবাৰটো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ বন্ধুসকল যদি আপোনালোকে পিএম কিষাণ আঁচনিৰ জৰিয়তে কেইবাটাও ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব আপোনালোকৰ বেংক একাউণ্টত কেতিয়া টকা সোমাব বন্ধুসকল যদি আপোনালোকে নতুনকৈ পিএম কিষাণ আঁচনিত আবেদন কৰিছে তেনেহ'লে আপোনালোকে নতুনকৈ ইকেৱাইচি কৰিব লাগিব নেকি বন্ধুসকল সঁচাকৈ যদি আপোনালোকে পিএম কিষাণ আঁচনিত এইবাৰ নতুনকৈ অনলাইন মাধ্যমত আবেদন কৰিছিলে আৰু যদি আপোনালোকে আধাৰ কাৰ্ডেৰে আবেদন কৰিছে তেনেহ'লে আপোনালোকে নতুনকৈ ইকেৱাইচি কৰিব নালাগে কিন্তু যদি আপোনালোকে কেইবাটাও ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে আনহাতে আপোনালোকে যদি 9 আগষ্ট তাৰিখেও টকা লাভ কৰিছে তেনেহ'লে আপোনালোকে পিএম কিষাণ আঁচনিত নতুনকৈ আপোনালোকে ইকেৱাইচি আপোনালোকৰ আধাৰেৰে কৰিব লাগিব আনহাতে যিসকল মানুহে তেওঁলোকৰ আধাৰেৰে তেওঁলোকৰ অটিপি অথেণ্টিকেশ্যন নাইবা বায়োমেট্ৰিক অথেণ্টিকেশ্যনটো কৰা নাই অৰ্থাৎ ইকেৱাইচি কমপ্লিট কৰা নাই তেওঁলোকে এইবাৰ টকা লাভ নকৰিব বন্ধুসকল ইয়াৰ কাৰণে আপোনালোকে 1 জানুৱাৰীৰ আগতে কামখিনি কমপ্লিট কৰিব লাগিব আপোনালোকে যদি 1 জানুৱাৰীৰ আগতে কমপ্লিট নকৰে তেনেহ'লে আপোনালোকে টকা পোৱাত সমস্যা হ'ব অৰ্থাৎ 1 জানুৱাৰী তাৰিখে আপোনালোকৰ বেংক একাউণ্টত পি এম কিষাণ আঁচনিৰ টকা সোমাব বন্ধুসকল দুটা ইনষ্টলমেণ্টৰ টকা অৰ্থাৎ 4000 কৈ টকা সেইসকল কৃষকে লাভ কৰিব যিসকল কৃষকে 9 আগষ্ট তাৰিখে তেওঁলোকৰ বেংক একাউণ্টত অষ্টম নাইবা 9 ইনষ্টলমেণ্টৰ টকা সোমোৱা নাছিলে আৰু তেওঁলোকৰ নতুনকৈ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামটো কমপ্লিট কৰিছে তেওঁলোকৰ সেই এইবাৰ 4000 কৈ টকা সোমাব অৰ্থাৎ দুটা ইনষ্টলমেণ্টৰ টকা তেওঁলোকে এবাৰ একেলগে লাভ কৰিব যিসকল কৃষকে 4টা নাইবা 5টা ইনষ্টলমেণ্টৰ টকা আগতে লাভ কৰিছে আনহাতে তেওঁলোকে বাকী ইনষ্টলমেণ্টৰ টকা লাভ কৰা নাই আৰু এইবাৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামটো কমপ্লিট হৈছিলে আৰু তেওঁলোকে এইবাৰ নতুনকৈ ইকেৱাইচিৰ কামটো কমপ্লিট কৰিছে তেওঁলোকে এইবাৰ গোটেইকেইটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিব অৰ্থাৎ যদি আপোনালোকৰ 5টা ইনষ্টলমেণ্টৰ টকা বাকী আছিলে তেনেহ'লে এইবাৰ আপোনালোকে 5টা ইনষ্টলমেণ্টৰ 10000 কৈ টকা লাভ কৰিব আনহাতে যদি আপোনালোকে 9 আগষ্ট তাৰিখে টকা লাভ কৰিছে তেনেহ'লে এইবাৰ আপোনালোকে মাত্ৰ 1টা ইনষ্টলমেণ্টৰ 2000 কৈ টকা লাভ কৰিব বন্ধুসকল আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে লগতে আপোনালোকৰ বেংক একাউণ্টত সম্ভৱতঃ 1 জানুৱাৰীৰ পৰা টকা সোমোৱা আৰম্ভ হ'ব কাৰণ আপোনালোকে 1 জানুৱাৰীৰ আগতে ইকেৱাইচি কমপ্লিট কৰিব লাগিব বন্ধুসকল ইকেৱাইচি কমপ্লিট কৰাৰ কাৰণে আপোনালোকৰ ওচৰত থকা যিকোনো এটা চিএছচি চেণ্টাৰত গৈ আপোনালোকে এই কামখিনি কমপ্লিট কৰিব পাৰিব বন্ধুসকল যদি আপোনালোকে এই কামখিনি কমপ্লিট নকৰে তেনেহ'লে আপোনালোকে টকা লাভ নকৰিব আনহাতে ইয়াতে দেখিবলৈ পাইছে পি এম কিষাণ হেল্পলাইন নম্বৰ লগতে ইয়াতে দেখিবলৈ পাইছে টোল ফ্ৰী নম্বৰো দিয়া আছে 1555-261 লগতে 0114-300-6006 এই নম্বৰৰ ওপৰত আপোনালোকে কল কৰি অধিক তথ্য জানিব পাৰিব যে আপোনালোকে ইকেৱাইচি কমপ্লিট নকৰিলে টকা লাভ কৰিবনে নাই অধিক তথ্য আপোনালোকে এই হেল্পলাইন নম্বৰবোৰত কল কৰি জানিব পাৰিব বন্ধুসকল এই ভিডিঅ'টোৰ মাধ্যমত এটা সৰু ইনফৰ্মেশ্যন আছিলে যদি ভিডিঅ' ভাল পাইছে লাইক কৰিব আৰু যদি আপোনালোকে চেনেলটোত নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব পুনৰ লগ পৰাখেৰে আজিলৈ বাই।